লোভত জ্বলিছে চিকিৎসক সমাজ। চিকিৎসকৰ প্ৰতিবাদত স্তব্ধ দেশৰ চিকিৎসা খণ্ড। কলকাতাৰ জঘন্য কাণ্ডক লৈ আজিও উত্তাল দি মানৱ সমাজত থাকিও সভ্যতাৰ সাজ পিন্ধিব নোখোজা নৰবিশ্বাসৰ বিৰুদ্ধে একত্ৰিত দেশৰ চিকিৎসক সমাজ। কিয় আমি চিঞৰিবলগীয়া হৈছে? আমি হয়তো সদায় কাম কৰি আছোঁ, আমাৰ কণ্ঠই কিয় ইমান গুজৰিবলগীয়া হৈছে? তাত নিশ্চয়কৈ কিবা এটা আমাৰ কষ্ট হৈছে। ভাৰতীয় চিকিৎসক সন্থাৰ 24 ঘণ্টীয়া ধৰ্মঘট কাৰ্যসূচী শনিবাৰে পুৱা 6 বজাৰ পৰা দেওবাৰে পুৱা 6 বজালৈ প্ৰতিবাদী কাৰ্যসূচী। চিকিৎসকৰ প্ৰতিবাদত সমগ্ৰ দেশতে বন্ধ থাকিল অপিডি সেৱা। বাতিল হ'ল পূৰ্ব নিৰ্ধাৰিত অস্ত্ৰোপচাৰসমূহ। অৱশ্যে প্ৰতিবাদৰ পৰা ৰেহাই দিয়া হৈছে সকলো অপৰিহাৰ্য আৰু জৰুৰীকালীন সেৱা। The response is overwhelming. From every corner of the country, doctors stand united against this injustice. The protest is there, taking care of the emergency services and the casualties. But the medical profession across the country has stood united across the sectors, private sector, even in corporate sector, government sectors, doctors are in protest. We are having international attention on this issue because this involves the issue of safety of women. চিকিৎসক সন্থাই ঘোষণা কৰা এই প্ৰতিবাদী কাৰ্যসূচীত সামিল হ'ল প্ৰতিজন চিকিৎসক। কলকাতাৰ আৰজি কোৰ চিকিৎসা মহাবিদ্যালয়ৰ এগৰাকী তৰুণী চিকিৎসকৰ লগত সংঘটিত অতি জঘন্য আৰু বৰ্বৰ ঘটনাক লৈ ক্ষোভ জুমুৰি দি ধৰিছে প্ৰতিগৰাকী মহিলা চিকিৎসকৰ লগতে চিকিৎসা খণ্ডৰে জড়িত মহিলা কৰ্মচাৰী। অল অভাৰ ইণ্ডিয়া ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনে অপিডি বয়কট কৰিছে আৰু এই সূত্ৰে আমি এটা ৰেলী আয়োজন কৰিছোঁ আৰু আমাৰ পিচ ৰেলী কালি আমি এটাই ডিমাণ্ড কৰিছোঁ, যিগৰাকী মহিলাৰ অন ডিউটি তেওঁৰ গেংৰে কৰি মাৰ্ডাৰ কৰা হৈছে তেওঁৰ প্ৰতিহিকে ফাঁচী জোৰাইছে। এই ঘটনাটোৱে আমাক ভিতৰৰ পৰা জোকাৰি পেলাইছে। আমি অনুভৱ কৰিছোঁ আমাৰ কোনো নিৰাপত্তাই নাই। আমি যেতিয়া আমি এজন ৰোগী চাওঁ, আমি সম্পূৰ্ণ ইনভল্ভ হৈ চাওঁ, আমি 100% ইনভল্ভ হৈ ৰোগীজনৰ কথাই ভাবোঁ, কিন্তু আমাৰ সুৰক্ষাৰ কথা ভাবিবলৈ আমাৰ লগত কোনো নাই। আৰু কিমান এনেকুৱা ঘটনা হ'ব লাগিব যেতিয়া মানে এখন প্ৰপাৰ ছেফ এনভাইৰনমেণ্ট এটা পাওঁ, তেতিয়ালৈকে মানে আৰু কিমান ঘটনা এনেকুৱা হ'ব লাগিব? চ' সেইকাৰণে মানে মই আমি প্ৰটেষ্টটো এইটো কাৰণে কৰিছোঁ যে এনেকুৱা ছেফ এনভাইৰনমেণ্ট আমাক মানে একদম সোনকালে লাগে। কি ৰাজপথ, কি চিকিৎসালয়, সকলোতে চিকিৎসক সমাজৰ ক্ষোভৰ বহিঃপ্ৰকাশ। হাতত উত্তপ্ত শ্লোগান লিখা প্লেকাৰ্ড, মুখে মুখে ক্ষোভৰ দাবানল। শদিয়াৰ পৰা ধুবুৰীলৈ প্ৰতিবাদে দহিলে অসমৰ প্ৰতিখন চিকিৎসা মহাবিদ্যালয়, হাস্পাতালৰ লগতে প্ৰতিখন চিকিৎসা প্ৰতিষ্ঠান। There's a biggest crime that happened in India, that initial 4 days that everyone tend to forget about it and try to avoid it. Since the persistent protest from the doctor community and persistent help from other authorities, we are able to bring this issue as a national sensational issue to into your home, into your news and into your heart. इसको लेकर हमारा यही कहना है कि वी हैव जीरो टॉलरेंस फॉर वुमेन एंड सेफ्टी। अगर वुमेन सेफ नहीं है तो वो कुछ भी नहीं कर पाएगी। आज भी वही स्थिति है जो आज से इंडिपेंडेंस डे से पहले थी। हथियारों को जल्द से जल्द फांसी की सजा सुनाई जानी चाहिए। तब तक ये हड़ताल नहीं रुकेगी जब तक हमें एक एक बच्ची को यहाँ पे SMS की बच्ची को, पूरे देश की एक एक बच्ची को सुरक्षा नहीं मिलेगी, सिक्योरिटी नहीं मिलेगी, काम करने की आज़ादी नहीं मिलेगी, रात में सड़कों पर बिना किसी झिझक के चलने की आज़ादी नहीं मिलेगी। ये हड़ताल नहीं रुकेगी। চিকিৎসকৰ প্ৰতিবাদত উত্তাল হৈ পৰিল দেশৰ অন্যান্য প্ৰান্ত। প্ৰতিবাদত অশান্ত হৈ পৰিল দিল্লী, পাটনাৰ এইমছ চৌহদো।
চিকিৎসকৰ ক্ষোভে দহিলে তামিলনাডু আহমেদাবাদকে ধৰি দেশৰ ভিন্ন প্ৰান্তৰ চিকিৎসালয় চৌহদৰ লগতে ৰাজপথ। ন্যায়ৰ দাবী আৰু বৰবৰ জঘন্য কাণ্ডত জড়িত লম্পটক ফাঁচীৰ দাবীৰে প্ৰতিবাদলৈ দলে বলে ওলাই আহিল সকলো চিকিৎসক। सेंट्रल गवर्नमेंट से हम जल्दी से कोलकाता में जो मामला चलता है जल्दी से जल्दी हस्तक्षेप करें। वहाँ पे पॉलिटिकल मोटिवेटेड लोग मॉब से हमारे साथी रेजिडेंट जो प्रोटेस्ट कर रहे थे वहाँ पे उनके हाथापाई हुई, एविडेंस डिस्ट्रॉय करने की कोशिश की गई। पहली हमारी मांग सेंट्रल गवर्नमेंट से ये रहेगी कि वो जल्दी से हस्तक्षेप करें। ইফালে কলকাতাৰ জঘন্য কাণ্ডৰ পাছতে পাটনাকে ধৰি দেশৰ কেইবাখনো চিকিৎসালয়ত বৃদ্ধি কৰা হৈছে নিৰাপত্তা। চিকিৎসালয়সমূহত নিৰাপত্তাৰক্ষীৰ সংখ্যা বৃদ্ধি কৰাৰ লগতে চিকিৎসালয় নতুনকৈ সংস্থাপন কৰা হৈছে বহু সংখ্যক চিচিটিভি। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।